12 চনৰ গাড়ী 85000 টকাত লৈ যাওক 130000 টকা চেভুলেট বিট কিমান চনৰ গাড়ী 13 চনৰ গাড়ী 13 চনৰ গাড়ী এটো 120000 টকা 120000 টকা 11 লাষ্ট 130000 টকা 220000 টকা 2015 চনৰ অল্ট 800 1.5 লাখ টকা ইয়ন কিমান চনৰ জাহাংগীৰা এটো 12 লাষ্টৰ 12 লাষ্টৰ গাড়ী নমস্কাৰ স্বাগতম কি খবৰ আপোনালোকৰ নিশ্চয় ভালে আছে সাগে পুনৰবাৰ আহিছো কঠিয়াতলি এজে মটৰছত আৰু আপোনালোকে কমেন্ট কৰি আছিলে যে এজে মটৰছৰ ভিডিঅ লাগে তো এই কাৰণে মই আহিলো এজে মটৰছলৈ আৰু এজে মটৰছ আছে কঠিয়াতলি চাৰিআলিত দেখা পাইছে মোৰ বাহতে আছে শোৰুমটো আৰু সত্তাধিকাৰীৰ লগত কথা পাতিম কিমান টকাৰ পৰা আৰম্ভ হৈছে সম্পূৰ্ণ ডিটেইলছ দিম চাই থাকক খুব ধুনীয়া ধুনীয়া গাড়ী তেওঁলোকে ইয়াত ৰাখিছে এজে মটৰছৰ সত্তাধিকাৰীৰ ভিতৰত আছে আৰু বৰষুণ আহি গ'ল অলপ টাইম বিৰতি তাৰপিছত আকৌ ভিডিঅ' শ্বুট কৰি আছো ভিডিঅ'টো শ্বুট কৰিছিলোঁহে মানে বৰষুণ আৰম্ভ হ'লে ৰখোঁতে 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 ৰাতিয়ে হ'ল তো ফটাফট গাড়ীখিনি আপোনালোকক ডিটেইলছ দিওঁ জাহাংগীৰা আছে সন্মুখত জাহাংগীৰা কিমান টকাৰ পৰা গাড়ী আৰম্ভ হৈছে 85 85000 টকাত চেভুলেট বিট কিমান চনৰ 12 চনৰ 12 চনৰ গাড়ী 85000 টকাত লৈ যাওক আমাৰ সন্মুখত অল্ট 800 কিমান চনৰ গাড়ী মডেল কি এইটো আপোনাৰ 16ৰ হয় আচ্ছা এইটো আপোনাক 2,55,000 টকাত 2,55,000 টকাত দি দিব গাড়ীটো এলেক্সা নে ভিএক্সাই এলেক্সাই এলেক্সাই নেক্সট চেভুলেট বিট আৰু এখন আছে পেট্ৰল নে ডিজেল পেট্ৰল কিমান টকা এইটো আপোনাক পৰিব 130000 টকা 130000 টকা চেভুলেট বিট কিমান চনৰ গাড়ী 13 চনৰ গাড়ী 13 চনৰ গাড়ী মাৰুতি চুজুকি জেন কিমান আহিব প্ৰাইচ এইটো 120000 টকা 120000 টকা এজে মটৰছত 1,20,85,000 2,55,000 টকাত গাড়ী আহক লৈ যাওক এক্সেঞ্জ হৈ যায়নে আপোনাৰ তাত এক্সেঞ্জ হ'ব এক্সেঞ্জৰ ফেচিলিটি আছে আপোনালোকৰ ঘৰত যদি গাড়ী আছে আপোনালোকে এক্সেঞ্জ কৰি ইয়াৰ পৰা গাড়ী লৈ যাব পাৰিব নেক্সট আৰু এখন অল্ট 800 আছে এইটো 2015 হয় এইটো পৰিব আপোনাৰ 2,20,000 টকা 2,20,000 টকা 2015 চনৰ অল্ট 800 আৰু লাষ্টৰ এইটো পৰিব 1,30,000 টকা 11 লাষ্টৰ 1,30,000 টকা নেক্সট ইয়ন 1.5 লাখ টকা 1.5 লাখ টকাত ইয়ন কিমান চনৰ জাহাংগীৰা এইটো 12 লাষ্টৰ 12 লাষ্টৰ গাড়ী 1.5 লাখ টকা ন 1.5 লাখ টকা অ'কে নেক্সট আমাৰ সন্মুখত i10 স্পৰ্টছ নে মেগনা স্পৰ্টছ প্ৰাইচ কিমান লগাইছে 2,20,000 টকা কিমান চনৰ গাড়ী 11 লাষ্টৰ 11 লাষ্টৰ আৰু গাড়ী কিবা স্ক্ৰেচ আছে নেকি ধুনীয়া একো নাই ক'তো স্ক্ৰেচ নাই ক'তো ডেণ্ট নাই আপোনালোকে লৈ যাব পাৰে 2,20,000 লগাইছে ন হয় 2,20,000 টকা লগাইছে যিটো দাম তেওঁলোকে লগাইছে এইটো ফিক্স হয় দাম নকমিব আহিলে ধৰক মোৰ নামটো ল'লে কিবা এটা দাম কমি যাব চাগে কমি যাব নেক্সট ৱেগেনাৰ ৱেগেনাৰ প্ৰাইচ কিমান 510 510 5,10,000 টকা কিমান চনৰ গাড়ী 19ৰ প্ৰাইচ কিমান লগাইছে 550 550 কিমান চনৰ গাড়ী 19ৰ 2019 চনৰ গাড়ী ডকুমেণ্ট ট্ৰেঞ্চফাৰ কৰি দিব কৰি দিম নেক্সট ৱেগেনাৰ স্কাই ব্লু স্কাই ব্লু জেৰেক্সাই হয় প্ৰাইচ কিমান এইটো আপোনাৰ পৰিব 4,80,000 টকা 4,80,000 টকা কিমান চনৰ গাড়ী 19 লাষ্টৰ 19 লাষ্টৰ জেৰেক্সাই ৱেগেনাৰ 4,80,000 এই ডিজাইনখনৰ প্ৰাইচ কিমান লগাইছে দাদা 550 550 5,50,000 কিমান চনৰ গাড়ী এইটো আপোনাৰ 17 গাড়ী হয় আচ্ছা ভিএক্সাই 17 চনৰ গাড়ী ভিএক্সাই নেক্সট চুইফ্ট ডিজাই 15 লাষ্টৰ কিমান টকা এইটো 4,20,000 দি দিম 4,20,000 টকা চুইফ্ট ডিজায়াৰ 2015 চনৰ লাষ্টৰ গাড়ী নেক্সট দাদা আমাৰ সন্মুখত বলেৰো জেড এল এক্স নে এছ এল এক্স এছ এল এক্স পাৱাৰ প্লাছ পাৱাৰ প্লাছ নহয় এইটো 15ৰ মডেল হয় আচ্ছা বি এছ ফ'ৰ হয় আচ্ছা এইটো আমাৰ পৰে 485 485 লগতে মোৰ পুৰণা ভিডিঅ' যদি চাব বিচাৰে তেতিয়াহ'লে ওপৰত আই বাটনত মোৰ পুৰণা ভিডিঅ' আহি আছে তো আই বাটনত ক্লিক কৰিব আই বাটনত মোৰ পুৰণা ভিডিঅ' চাব পাৰিব আৰু এজে মটৰছলৈ আহক এজে মটৰছৰ পৰা আপোনালোকৰ ঘৰলৈ ভাল এখন গাড়ী লৈ যাওক আৰু মই এইখিনিতে আপোনালোকক এটা কথা কওঁ আপোনালোকে ফোন মাৰোঁতে অফিচ টাইমত ফোন মাৰিব অফিচ টাইমৰ বাহিৰে ফোন নামাৰিব আপোনালোকৰ যদি গাড়ী পচন্দ হৈছে তেতিয়াহ'লে আহক ধুনীয়া গাড়ী একদম এজে মটৰছত ৰাখিছে আৰু খুব ধুনীয়া এটা প্লেচত গাড়ী ৰাখিছে আহক ফটাফট গাড়ী লৈ যাওক আৰু আপোনালোকে মোৰ ভিডিঅ' যদি চাই আছে দেৰি নকৰিব আৰু সদায় মই এটা কথা আপোনালোকক কৈ আহিছোঁ যে প্ৰত্যেকৰ ঘৰে ঘৰে এখন গাড়ী হোৱাটো মই বিচাৰোঁ আপোনালোকেও বিচাৰে যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিব নতুন এটা ভিডিঅ' লৈ পুনৰ এটা শ্ব'ৰুমত লগ পাম আজিলৈ আহোঁ জয় আই অসম নমস্কাৰ